হেল্ল' ৰুৱান, আশা কৰোঁ সকলো ভালে আছে। বহুত দিনৰ মূৰত আকৌ আপোনালোকৰ মাজত আহিছোঁ। একচুৱেলি আজি আমি সকলো লিডাৰছে আজি উপস্থিত হৈছোঁ এটা ছাৰপ্ৰাইজ লৈ মেলি কিনে, বিকজ আমাৰ যিজন মহাগুৰু হয়, আমাৰ মহাগুৰুৰ আজি জন্মদিন। চ' আমাৰ কাৰণে এটা বহুত সৌভাগ্যৰ দিন হয়। তো আমি সকলো লিডাৰছে একেলগে ইয়াত উপস্থিত হৈছোঁ তেওঁক আজি চেলিব্ৰেট কৰিবৰ কাৰণে। চ' আহক আমি আগবাঢ়ি যাওঁ, তেওঁক চেলিব্ৰেট কৰিবৰ কাৰণে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, বেকক্ৰমা কৰিম। অ'কে, চ' আমি ভিতৰত আহি পাই গৈছোঁ, সকলো লিডাৰছ আমাৰ ইয়াত ৰেডি হৈ আছে। আমাৰ উত্তম কৰ ছাৰক মহাগুৰুক এটা হেপী বাৰ্থডে উইচ কৰিছোঁ ফ্ৰম আৱাৰ এণ্টায়াৰ টীম। চ' এটা হাত চাপৰি হ'ব লাগে আমাৰ ছাৰৰ কাৰণে, আৰু সকলোৱে উইচ কৰিছোঁ আমাৰ ছাৰক, ছাৰ মেনি মেনি হেপী বাৰ্থডে দেই আমাৰ। অ'কে, চ' আমাৰ সকলো লিডাৰছ আমাৰ উপস্থিত আছে, আমাৰ সঞ্জয় বৰা ছাৰো আমাৰ আছে, আমাৰ মেমো আজি উপস্থিত আছে। চ' থেংক ইউ ভেৰি মাচ মেম, আমাৰ সৌভাগ্য যে মেমকো আজি লগ পাইছোঁ আৰু ছাৰকো লগ পাইছোঁ একেলগে, আৰু আপোনালোকক দেখাবলৈ যত্ন কৰিম। যিটো কেক হয়নে, যিটো কেক হয়নে, এইটো কেক আমাৰ ছাৰৰ কাৰণে আমি আনিছোঁ। চ' কি ক'ম, আজি একচুৱেলি মানে ৱৰ্ডছ নাই একচুৱেলি ক'বলৈ গ'লে, বিকজ যিজনক আমি আমাৰ গুৰু বুলি কওঁ, হয়নে, আমাৰ মহাগুৰু বুলি কওঁ, আজি তেওঁৰ জন্মদিন। আৰু তেনেকুৱা এটা দিনত আমি সকলোৱে উপস্থিত হৈছোঁ। মোৰ সৌভাগ্য যে মই তিনিচুকীয়াৰ পৰা আজি ডিব্ৰুগড় ইয়াত আছিলোঁ, আৰু এনেকুৱা এটা দিনত তেওঁৰ কাৰণে আজি উপস্থিত হৈছোঁ। চ' লেট নকৰি আমি তেওঁক উইচ কৰিম, আৰু যিটোৰ কাৰণে আমি সকলোৱে ইয়াত উপস্থিত হৈছোঁ, একেলগে উপস্থিত হৈছোঁ, লেট নকৰি আমি সেই প্ৰগ্ৰামটো, সেই অনুষ্ঠানটো আমি ষ্টাৰ্ট কৰিবলৈ গৈ আছোঁ। Happy birthday to you, happy birthday to you, happy birthday dear sir, happy birthday to you, happy birthday to you. এলরা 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 ও বেশি না খাবো না, এই কোন মাইন্ড, এই কোন মাইন্ড।